ধবুৰী সদৌ অসম সাংবাদিক মঞ্চৰ তৃতীয় বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উদযাপন ধুবুৰীৰ বুকুত জন্ম লাভ কৰা ৰাজ্যিক পৰ্যায়ৰ সংগঠনটোৱে ঘাট প্ৰতিঘাতৰ মাজেদি দুটা বছৰ সম্পূৰ্ণ কৰি সদৌ অসম সাংবাদিক মঞ্চ কেন্দ্ৰীয় সমিতিৰ উদ্যোগত আৰু ধুবুৰী জিলা সমিতিৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰে ধুবুৰী চহৰস্থিত টাউন হোটেলৰ সভাকক্ষত তৃতীয় বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয় সংগঠনৰ পতাকা উত্তোলন কৰে সংগঠনটোৰ কেন্দ্ৰীয় সমিতিৰ প্ৰতিষ্ঠাপক সভাপতি চেলিম শ্বেখ আৰু সহযোগ কৰি উপদেষ্টাসকলৰ লগতে সংগঠনটোৰ বিষয়াববীয়াসকলে দ্বিতীয় কাৰ্যসূচীৰ মতে প্ৰাণৰ শিল্পী জুবিন গাৰ্গ আৰু প্ৰয়াত সাংবাদিকসকললৈ শ্ৰদ্ধাঞ্জলি জনোৱা হয় তাৰ পাছতেই মুকলি সভা কেন্দ্ৰীয় সমিতিৰ সভাপতি চেলিম শ্বেখৰ সভাপতিত্বত আৰম্ভ হোৱা মুকলি সভাত অতিথি হিচাপে উপস্থিত থাকে সংগঠনটোৰ মুখ্য উপদেষ্টা জ্যেষ্ঠ অধিবক্তা এন আই চৌধুৰী উপদেষ্টা তথা গদাধৰ কবি চক্ৰৰ সম্পাদক অহিত খান পেৰিছ উপদেষ্টা চিমুল চৰকাৰ উপদেষ্টা টফি আহমে ধুবুৰী কনিষ্ঠ মহাবিদ্যালয়ৰ অধ্যক্ষ ফৈজাল হক সমাজকৰ্মী অমিত কুমাৰ দেৱ কেন্দ্ৰীয় সমিতিৰ প্ৰশাসনিক সাধাৰণ সম্পাদক ফাৰুক শ্বেখ মুখ্য সাংগঠনিক সম্পাদক সৌৰজ কুমাৰ মাহতো ধনভৰা নিচাবুই চিদ্দিক আহমেদ জিলা সমিতিৰ সভাপতি সঞ্জীৱ ৰায় সাধাৰণ সম্পাদক অমিতাভ কৰ্মকাৰকে ধৰি আন কেইবাগৰাকীও বিশিষ্ট অতিথি তথা জিলা আৰু কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়া আৰু সদস্যসকল উপস্থিত থাকে আজের অনুষ্ঠান এক কবলে গেলে অভূতপূর্ব আমি মানে ব্যক্তিগতভাবে লগত জড়িত আর মুখ্য উপদেষ্টা হিসাবেই নিজকে ভাল লাগিছে আজি এইখন সভাত তৃতীয় বার্ষিক অধিবেশনের মানে সমাপ্তির আজি দিনট সি বড় ভাল লাগিল আর ইয়াৰ বাবে গর্বিত আমি আশা করো যে আমার ইয়ারপরাই এই অসম সাংবাদিক মঞ্চ যিটো আমাৰ কোনোৱে ভবা নাছিল আজি তিনি বছৰত ভৰি দিছে আৰু দপকদপি যি শ্ৰীবৃদ্ধি কৰিছে সাংবাদিকসকলৰ মাজত যি সমাজ জীৱনত যি ইয়াৰ অৰিহণা যোগাইছে তাৰ বাবে ধুবুৰীবাসী সঁচাকৈ গৰ্বিত তেওঁলোকে বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজেৰেদি আজি ইমান দূৰ আগবাঢ়ি আহে কাৰণে মই ব্যক্তিগতভাৱে এই সংগঠনৰ লগত যুক্ত হ'ব পাৰি নিজকে ভাল লাগিছে আৰু আমি আশা কৰোঁ সাংবাদিক জগতত এক অতুলনীয় ভূমিকা ৰাখিব আৰু ভৱিষ্যতে ধুবুৰীৰ পৰাই এই সাংবাদিক মঞ্চ সদৌ অসম সাংবাদিক মঞ্চই অসমৰ এক নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব বুলি আশা ৰাখি আজি তেওঁলোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনিয়ে মোৰ বক্তব্য সাংবাদিক মঞ্চৰ তৃতীয় বাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ এই শুভলগনত আপোনালোক সদৌতিকে মই আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ ধুবুৰী জিলাৰ পৰা আৰু ধুবুৰীৰ পৰা পশ্চিম অসমৰ পশ্চিম অসমৰ একেবাৰে সীমান্তৱৰ্তী চহৰ সদৰ ঠাই ধুবুৰীৰ পৰা এই ডিজিটেল নিউজ পৰ্টেল নিউজৰ যি বিপ্লৱ আৰম্ভ কৰিছে ছেলিমহঁতে সাংবাদিক মঞ্চ গঠনৰ মাজেৰে ইয়াৰ যি উত্তৰণ আমি যোৱা দুটা বছৰত দেখিবলৈ পাইছোঁ গোটেই অসমতে বিয়পি পৰিছে বিস্তাৰ লাভ কৰিছে তাৰ কাৰণে আমি গৌৰৱবোধ কৰিছোঁ আৰু আগলৈ এই সদৌ অসম সাংবাদিক মঞ্চই তেওঁলোকৰ যি সংবাদ কৰ্ম সমাজৰ কাৰণে দেশৰ কাৰণে জাতিৰ কাৰণে কৰি আছে নিশ্চয় সি এদিন আমাক সঁচাকৈয়ে আৰু গৌৰৱান্বিত কৰি তুলিব এয়াই আজিৰ এই প্ৰতিষ্ঠা দিৱসৰ মোৰ বিশেষ অনুভৱ পালন কৰিবলৈ হয় বহু ঘাট প্ৰতিঘাতৰ মাজতে আমি আজি দুটা বছৰ সম্পূৰ্ণ কৰি তিনিটা বছৰত ভৰি দিছোঁ ধুবুৰীৰ জিলাত গৰিপুৰ চহৰৰ পৰা জন্ম লাভ কৰা সংগঠনটোৱে আজি তিনিটা বছৰ সম্পূৰ্ণ কৰিলে আজি আমি ধুবুৰীৰ পৰা সমগ্ৰ অসমত আমি কাম কৰি আছোঁ সাংবাদিকৰ বিভিন্ন সমস্যাৰ ওপৰত আমি কাম কাম কৰি আছোঁ আজি ধুবুৰী জিলা সমিতিৰ লগতে কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াসকলৰ উপস্থিতিত আজি ধুবুৰী টাউন হোটেল কনফাৰেন্স হলত আমি দিনজোৰা কাৰ্যসূচীৰে আমি আজি প্ৰতিষ্ঠা দিৱস পালন কৰিছোঁ প্ৰথমে আমাৰ পতক উত্তোলন কাৰ্যসূচী আছিল সংগঠনত তাৰপিছত আমাৰ আমাৰ প্ৰাণৰ শিল্পী জুবিন গাৰ্গৰ শ্ৰদ্ধাঞ্জলি আৰু আমাৰ স্থানীয় প্ৰয়াত সাংবাদিকসকলক আমি শ্ৰদ্ধাঞ্জলি জনাই আমাৰ ৰাজহুৱা সভা আছিলে ৰাজহুৱা সভাত আমাৰ বহু ধৰণৰ বিশিষ্ট ব্যক্তিসকল উপস্থিত আছিল আৰু এইখিনিতে আমাৰ আজিৰ দিনটোত এই পবিত্ৰৰ দিনটোত সমগ্ৰ অসমত আমাৰ বিষয়ববীয়াসকলে কোনোবা ঠাইত কোনোবা জিলাত ভালদৰে জাক জমতাৰে তেওঁলোকে প্ৰতিষ্ঠা দিৱস পালন কৰিছে যদিও কোনো কোনো জিলাত খুব অনুষ্ঠপীয়াকৈ আজিৰ এই প্ৰতিষ্ঠা দিৱসটো পালন কৰিছে আজিৰ এই পবিত্ৰখনত সমগ্ৰ অসমত থকা আমাৰ সদৌ অসম সাংবাদিক মঞ্চৰ সকলো বিষয়ববীয়া আৰু সদস্যসকললৈ তথা আমাৰ শুভাকাংক্ষীসকললৈ সদৌ অসম সদৌ অসম সাংবাদিক মঞ্চক কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আটাইকে শুভেচ্ছা আৰু কৃতজ্ঞতা জনাইছোঁ মই সদৌ অসম সাংবাদিক মঞ্চৰ যিমান বিষয়ববীয়া আছে সভাপতি ছেক্ৰেটাৰী তাৰপিছত উপদেষ্টা সকলোকে মই মোৰ অন্তৰৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যি ঘাট পূৰ্তিঘাটৰ মাজেদি এই সদৌ অসম সাংবাদিক মঞ্চ আজি তিনি বছৰ অতিক্ৰম কৰিলে বা গোটেই অসমত এটা ইয়াৰ এটা পৰিচিত আছে গোটেই অসমৰ সাংবাদিকবিলাকসকলে ধৰক ধুবুৰীৰ পৰা চদিয়ালৈকে প্ৰত্যেকটো জিলাতে এই সদৌ অসম সাংবাদিক মঞ্চ যাতে আৰু নাম জ্বলা উৎকৃষ্টভাৱে যাতে কাম কৰিব পাৰে এই মোৰ কামনা আৰু যাতে আমাৰ ইয়াত কোনো ক্লাছিফিকেশ্যন নাথাকে ডিছক্ৰিমিনেশ্যন যাতে কোনো ধৰণৰ নাথাকে যাতে প'ৰ্টেল সাংবাদিক বুলি কোনেও নকয় আৰু ছেটেলাইট সাংবাদিক বুলি কোনেও নকয় সাংবাদিক সাংবাদিক অল আৰ ইকুৱেল চ' এইটো যাতে মেইনটেইন থাকে আমাৰ এই জগতখনক আৰু সুখে দুখে যাতে সাংবাদিকবিলাকৰ যাতে যি সুখ দুখ যিটো হয় সকলোৱে যাতে একত্ৰিত হৈ সেই অসুবিধাটো যাতে আমি ছলভ কৰিব পাৰোঁ থেংক ইউ